অৰণ্যত এজনী হৰিণ আছিল আৰু হৰিণজনী গৰ্ভৱতী আছিল সন্ধিয়াৰ সময় আছিল আকাশখন কলা ডাৱেৰে আৱৰি ধৰিছিল আৰু আকাশৰ পৰা শিলাবৃষ্টি হৈ অৰণ্যত জুই লাগিল বন জুইৰ বাবে হৰিণজনীয়ে ঘৰৰ পৰা ওলাই যাব লগা হৈছিল সন্তান জন্ম দিবলৈ আৰু অলপ পানী খাবলৈ তাই নদীত তাইৰ মুখখন দেখিলে তাইৰ মুখত উদ্বিগ্নতা দেখা গৈছিল কাৰণ তাইৰ ঘৰত জুই লাগিছিল আৰু তাই সন্তান জন্ম দিবলগীয়া হ'ল ঠিক যেতিয়া তাই পানী খাবলৈ ওলাইছিল তাইৰ বাওঁফালে জোপোহাবোৰত কিছু শব্দ শুনিলে তাই বাওঁফালে চালে তাই দেখিলে যে এজন চিকাৰীয়ে কাৰেৰে তাইৰ ফালে লক্ষ্য কৰি আছিল হৰিণটোৱে বৰ নাৰ্ভাছ হৈ পৰিল আৰু যেতিয়া চিকাৰীজনক দেখিলে তাই আৰু বেছি ভয় খাইছিল হৰিণটোৱে মনতে ভাবিলে যে তাৰ পৰা পলাই যাওঁ তেনেতে তাই সোঁফালে যাব ধৰোঁতেই জোপোহাত এটা সিংহ লুকাই থকা দেখিলে আৰু সিংহই তাইক আক্ৰমণ কৰিবলৈ সাজু হ'ল হৰিণটোৱে চাৰিওফালে চালে বাওঁফালে চিকাৰী সোঁফালে সিংহ পিছৰ ফালে বনজুই আৰু সন্মুখৰ ফালে ডাঙৰ নদী তাই নদীৰ পাৰ হ'ব পৰা নাছিল কাৰণ নদীখন গভীৰ দ আৰু মেটেকাৰে ভৰি আছিল তাই চাৰিওফালে মৃত্যু আছিল পলাবৰ কোনো উপায় নাছিল হৰিণটোৱে তাইৰ জীৱনটো বচাবলৈ বহুত চিন্তা কৰিছিল কিন্তু তাৰ পৰা ওলাই অহাৰ কোনো উপায় নাছিল তেতিয়া হৰিণটোৱে মনতে ভাবিলে যে তাইৰ মৃত্যু নিশ্চিত গতিকে ভয় কিয় কৰিব তেতিয়া হৰিণটো শান্ত হৈ পৰিল তাই নিৰ্ভয়ে পানী খাবলৈ ধৰিলে হৰিণক পানী খোৱা দেখি চিকাৰীয়ে নিজৰ কাৰ মাৰিব ওলাওঁতেই আকাশত বিজুলীৰ পচণ্ড শব্দ এটা হ'ল প্ৰচণ্ড বিজুলীৰ বাবে চিকাৰীৰ হাত দুখন কঁপি উঠিল আৰু তেওঁ লক্ষ্য হেৰুৱাই পেলালে তেওঁৰ কাৰেৰে সিংহৰ গাত লাগিলগৈ সিংহটো আঘাতপ্ৰাপ্ত হ'ল আৰু তাৰ চকু চিকাৰীজনৰ ওপৰত পৰিল সিংহই চিকাৰীক আক্ৰমণ কৰে আৰু চিকাৰীয়ে দৌৰি পেলাবলৈ চেষ্টা কৰিছিল জীৱন বচাবলৈ চিকাৰী দৌৰিছিল আৰু সিংহই চিকাৰীৰ পিছে পিছে যাবলৈ ধৰিলে তেতিয়া বিজুলীৰ লগে লগে প্ৰচণ্ড বৰষুণ হ'বলৈ ধৰিলে আৰু বন জুই নোহোৱা হ'ল পানী শোৱাৰ পিছত হৰিণটোৱে মুখখন ওপৰলৈ তুলি লোৱাৰ লগে লগে দেখিলে যে তাত চিকাৰী আৰু সিংহ নাই আৰু বন জুইও নোহোৱা হ'ল হৰিণটোৱে সময় নষ্ট নকৰি তাৰ পৰা পলাই যায় তাই নিৰাপদ স্থানলৈ গৈ সন্তান জন্ম দিলে যদি আমি আমাৰ জীৱনটো দেখিবলৈ পাওঁ তেন্তে আমি সেইটো বিচাৰি পাম আমাৰ জীৱনত কিছুমান সময় আহে যেতিয়া আমাৰ সকলো ফালৰ পৰা অসুবিধাবোৰে আগুৰি ধৰে আৰু আমি কোনো উপায় বিচাৰি নাপাওঁ কিন্তু এনে সময়ত কেতিয়াও সাহস হেৰুৱাব নালাগে জীৱনত যিমানেই সমস্যা নাহক কেতিয়াও ভয় নকৰিব বৰঞ্চ মুকলিকৈ সমস্যাৰ সন্মুখীন হ'ব লাগে আৰু ইতিবাচকভাৱে চিন্তা কৰিব লাগে কাৰণ এবাৰ আপুনি সাহসেৰে সমস্যাৰ সন্মুখীন হ'লে আৰু ইতিবাচকভাৱে চিন্তা কৰিলে তেতিয়া আপোনাৰ আশা আহে আৰু আশা থাকিলে যিকোনো কামেই অসম্ভৱ নহয় যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ